আহমেদ আজি ইণ্টাৰমেডিয়েট লেভেল ট্ৰেইনিঙৰ তৃতীয় দিনলৈ মই আপোনাক স্বাগতম জনাইছোঁ আজি আপোনালোকে জানিবলৈ পাব যে অনলাইনত আমি কেৰিয়াৰ বিল্ডআপ কৰিব লাগিলে কিছুমান ফৰ এভাৰ লিভিং প্ৰডাক্টত নিজাববীয়াকৈ কাম শিকিব লাগিব আপলাইনৰ ওপৰত ডিপেণ্ডেবল হ'লে নহ'ব ইভাৰগ্ৰীণ কিছুমান কাম ডেইলি কৰিব লাগিব আপুনি যেতিয়ালৈকে ব্যৱসায়টো কৰি থাকিব তেতিয়ালৈকে এইবিলাক কাম আপোনাৰ নিজৰ হাতেৰে কৰিব লাগিব গতিকে নিজে শিকাটো নিতান্তই প্ৰয়োজন গতিকে এই ক্ষেত্ৰত কেইটামান বস্তু আপোনাৰ বিশেষকৈ গুৰুত্ব দিবলগীয়া প্ৰথম হৈছে জইনিং প্ৰচেছ কৰবাৰ লিভিং প্ৰডাক্টত কেনেকৈ আপুনি জইন কৰিব পাৰ্চেছ কেনেকৈ কৰিব ইমেইল আইডি কেনেকৈ অ'পেন কৰিব নিজৰ ব্যৱসায়টো কেনেকৈ চাব সেই সংক্ৰান্তত আজিৰ এই ক্লাছটো মই অৰ্গানাইজ কৰিছোঁ খুব ভালদৰে মন কৰিব মই শ্লাইড অ'পেন কৰিছোঁ গতিকে মই আশা কৰিছোঁ আপোনালোকে এই গোটেই ক্লাছটো নোট ডাউন কৰি যাব আৰু এনেধৰণৰ ভিডিঅ' আপুনি মোৰ ইউটিউব চেনেলত কণ্টিনিউছ প্ৰচেছত পাব আৰু কণ্টিনিউছ প্ৰচেছত পাবলৈ হ'লে আপুনি কি কৰিব লাগিব নিশ্চয় জানে সেইটো মই কোৱাৰ প্ৰয়োজন নাই গতিকে চাওক এতিয়া জইনিং প্ৰচেছ অৰ্থাৎ ফৰ এভাৰ লিভিং প্ৰডাক্টত যদি আপুনি জইন কৰিব লগা হয় তেতিয়াহ'লে ৰিকুৱাৰ্ড ডকুমেণ্টছ কি কি লাগিব স্পনচাৰ আইডি লাগিব আৰু আই ডি প্ৰুভৰ ক্ষেত্ৰত পেন কাৰ্ডৰ জেৰক্স আইডি এড্ৰেছ প্রুফৰ ক্ষেত্ৰত আধাৰ ভোটাৰ ড্ৰাইভিং লাইচেন্স যিকোনো এটা তাৰপিছত আপোনাৰ বেংক পাছবুকৰ ফটো কপি ফোন নম্বৰ আৰু ইমেইল আইডি এইখিনি আপোনাক ডকুমেণ্টছ লাগিব লগতে আপুনি ফৰ এভাৰ লিভিং ডট কম ৱেবচাইটত যাব লাগিব যোৱাৰ পিছত তাত আপুনি জইনিং কৰিব কেনেকৈ কৰিব মই অকণমান আপোনালোকৰ মাজত শ্বেয়াৰ কৰিছোঁ চাওক প্ৰথমতে আপুনি ৱেবচাইটত গ'লে এনেকৈ স্ক্ৰীণত আপোনাৰ দেখিবলৈ পাব গুগল ক্ৰমত যেতিয়া খুলিব জইন জইনত আপুনি ক্লিক কৰাৰ পিছত আপুনি ইয়াত ৰাইট চাইডে তলৰ ফালে দেখিব ষ্টাৰ্ট ইয়'ৰ জাৰ্ণিত আপুনি দেখিবলৈ পাইছে গেট ষ্টাৰ্টেড হিয়াৰ তাত ক্লিক কৰিলে আপোনাৰ এনেকৈ ইনফৰ্মেশ্যন আহিব যে ক্ৰিয়েটিভ একাউণ্ট পাৰ্চনেল ইনফৰ্মেশ্যন ইয়াত আপোনাৰ মিষ্টাৰ মিছেছ আৰু এম এছ আহিব এম আৰ আহিব আপোনাৰ যদি মেল হয় যদি ফিমেল হয় তেতিয়াহ'লে যদি বি এ বিবাহিত নহয় তেতিয়াহ'লে আপোনাৰ এম এছ আৰু বিবাহিত হ'লে এম আৰ এছ এইটো মনত ৰাখিব ইয়াত মই নামটো লিখিছোঁ ফাৰ্ষ্ট নেম তাৰপিছত লাষ্ট নেম মেৰিটেল ষ্টেটাছ চিংগেল মেৰিট বিয়া কৰাইছেনে নাই তাত লিখিব ইমেইল আইডিটো ভেলিড ইমেইল আইডি ইয়াত সুটা ভ'ল মোবাইল নাম্বাৰ অল্টাৰনেটিভ যদি আছে নাই যদিও কথা নাই আৰু পাছৱৰ্ডটো আপোনাৰ প্লেচ যেনে মই ইয়াত গুৱাহাটীত টু থাউজেণ্ড টুৱেণ্টি থ্ৰী দিছোঁ আপোনাৰ যিটো প্লেচ হ'ব সেই প্লেচটো দি কেপিটেল লেটাৰ আপুনি লিখিব প্ৰথম আপোনাৰ প্লেচৰ যিটো নাম হ'ব সেইটো আপোনাৰ সেই ঠাইখনৰ নামৰ প্ৰথম যিটো লেটাৰ কেপিটেল লিখিব বাকী স্মল এট দ্য ৰেট টু থাউজেণ্ড টুৱেণ্টি থ্ৰী টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ আপোনাৰ ডেট অফ বাৰ্থ যি লিখে আৰু ইয়াত কনফাৰ্ম কৰিব তাৰপিছত আপোনাৰ ডেট অফ বাৰ্থ ইয়াত ক্লিক কৰিব ডেট অফ বাৰ্থৰ পিছত আপুনি পাৰ্মানেণ্ট এড্ৰেছ ইয়াতে ষ্টাৰ দিয়া আছে দেখিছে নহয় হাউচ নাম্বাৰ নেম ষ্ট্ৰীট ৰোড ইয়াতে কেয়াৰ অফ লিখি আপুনি তাত হাউচ নাম্বাৰ যি আছে লিখিব লোকেলিটি এৰিয়া এইটো আপোনাৰ এৰিয়াটো কি পৰে এইটো লিখিব ফ্লেজ লিখিব লেণ্ডমাৰ্ক লিখিব পিনক'ড মাৰিব পিনক'ড ইয়াত টাইপ কৰাৰ লগে লগে আপোনাৰ অট'মেটিকেলি আহিব আছাম ইণ্ডিয়া আৰু আপোনাৰ চিটি চিলেক্ট হৈ যাব ইয়াত শিৱসাগৰ ইয়াত লিখা আছে শিৱসাগৰ য'ত আপোনাৰ যি হ'ব তাত সেইটোৱে আহিব ইয়াৰ পিছত আপুনি স্পনচাৰ আইডি চুজ কৰিব ইয়াত আপোনাৰ আইডিটো দি চাৰ্চ কৰাৰ লগে লগে ইয়াতে আপুনি দেখিবলৈ পাইছে স্পনচাৰ আইডি ইয়াত নামটো আহিছে আই ডি নম্বৰ আহিছে ডিষ্ট্ৰিক আহিছে ষ্টেট আহিছে আৰু কাণ্ট্ৰি আহিছে এই তিনিটা বস্তু আহিব চাব তাৰপিছত আপুনি আই এগ্ৰিত ক্লিক কৰিলে আপোনাৰ জইনিং ছাবমিট হৈ গ'ল ইয়াত কণ্টিনিউ কৰিব ৱেলকাম টু দ্য ফেমিলি অৰ্থাৎ আই ডি নম্বৰ হৈ গ'ল এইটো স্ক্ৰীণশ্বট লৈ আপুনি ৰাখক আৰু গ' টু ইউৰ একাউণ্টত যাব ইয়াৰ পিছত নেক্সট ষ্টেপ হৈছে আপোনাৰ কেৱাইছে আপডেট এড্ৰেছ প্রুফত আপুনি ইয়াত আধাৰ কাৰ্ডত চিলেক্ট কৰক ইয়াত লোকেল ষ্ট'ৰেজ আছে আপুনি মোবাইলত যদি অ'পেন কৰে মই এইটো ডেস্কটপত কৰিছোঁ মোবাইল ডেস্কটপ ছেম কথা কোনো প্ৰব্লেম নাই আপুনি ডেস্কটপত আপোনাৰ যিটো আধাৰ আৰু পান কাৰ্ড তাৰপিছত আপোনাৰ বেংক পাছবুক এইটো আপুনি ছেভ কৰি ৰাখিব বা আপুনি গেলাৰীত গৈও মোবাইলত ছেভ কৰি ৰাখিব তেতিয়া আপুনি ইয়াত ডাইৰেক্টলি ইয়াত চিলেক্ট কৰিলে ইয়াত আপোনাৰ আপডেট হৈ যাব বা আপুনি যদি কেমেৰাৰ যদি আপুনি অন কৰিব পাৰে তাত ডাইৰেক্ট আপুনি ফিজিকেল ডকুমেণ্টছো আপুনি কেমেৰাত চুট কৰিব পাৰে প্ৰব্লেম নাই ইয়াৰ পিছত পেন কাৰ্ডৰ নাম্বাৰটো লিখিব আৰু পেন কাৰ্ডখন আপলোড কৰিব তাৰপৰা আপোনাৰ বেংক ডিটেইলছৰ ক্ষেত্ৰত বেংকৰ নাম ব্ৰাঞ্চ বেংকৰ একাউণ্ট নাম্বাৰ দুইবাৰ টাইপ কৰিব এম আই চি আৰ ক'ড আৰু আই এফ এছ চি ক'ড বেংক পাছবুকৰ ফটো কপি বা কেনচেল চেক কেনচেল চেক দিওঁতে মনত ৰাখিব আই এফ এছ চি ক'ড একাউণ্ট নম্বৰ আৰু কেনচেল এই দুটা বস্তু আপুনি ভালকৈ চাব লিখা হ'ব লাগিব নে ব্লেংক কৰি দিলে নহ'ব ইয়াৰ পিছত ছাবমিট কৰাৰ লগে লগে এনেকৈ দেখিবলৈ পাব আপুনি চাবমিট কৰক আপোনাৰ কে ৱাই চি আপডেট হৈ গ'ল এইটো আছিল আপোনাৰ জইনিঙৰ প্ৰচেছ